নীলোৎপল আৰু অভিজিতলৈ শ্ৰদ্ধাঞ্জলি। আজি বাৰুকৈ অভাৱ অনুভৱ হৈছে তোমালোকৰ, কিন্তু তোমালোক আজি আমাৰ মাজত নাই। এই কথা প্ৰতিজন অসমীয়াই হিয়া ভাঙি কান্দি কান্দি সুঁৱৰিছে তোমালোকক। তোমালোক আৰু নাই, নাই, নাই। অভিশপ্ত সেই কাল ৰাতি মানৱ ৰূপী কেইজনমান দানৱ নৰপিকাচে জঁপিয়াই পৰিছিল তোমালোকৰ ওপৰত উদ্দেশ্য হত্যা। মানুহে মানুহক হত্যা কৰাৰ এক চৰম পন্থালৈ আগবাঢ়িছিল দুষ্কৃতিকাৰী দল। তোমালোকৰ যন্ত্ৰণা কাতৰ চিঞৰ, মই অসমীয়া, সঁচাই মই অসমীয়া, মই অসমীয়া। নাই, নুশুনিল, নুবুজিল মৃত্যুৰ বিভীষিকা, তেজপ্ৰিয় হত্যাকাৰী উন্মাদত মাতা লৈ তোমালোকক। অসমতে অসমীয়াই অসমীয়াৰ হাতত প্ৰাণ দিলে। ই লজ্জাজনক, নিন্দনীয় আৰু অতি ঘৃণনীয়। লাহে লাহে বিয়পি পৰিল এই মৰ্মান্তিক খবৰ গোটেই অসম। অসমতে অসমীয়াই অসমীয়াৰ প্ৰাণ ল'লে। এক মুহূৰ্তৰ বাবে স্থবিৰ হৈ পৰিল অসম, নীৰৱ নিতাল। হঠাৎ গৰজি উঠিল অসমৰ অসমীয়া, আকাশ বতাহ কঁপাই চিঞৰি চিঞৰি ক'লে, প্ৰতিবাদ, প্ৰতিবাদ, কেৱল প্ৰতিবাদ। হত্যাকাৰীসকলৰ বিৰুদ্ধে আমাক ন্যায় লাগে, আমাক বিচাৰ লাগে। হত্যাকাৰী উচিত শাস্তি হওক, শাস্তি হওক, শাস্তি হওক। অভিশপ্ত, অভিশপ্ত সেই ৰাতিটো, সেই ঘটনা যাতে পুনৰ অসমত নহওক। কোনো অসমীয়াই অসমত অসমীয়াৰ প্ৰাণ নল'ব, হত্যা নকৰিব। অকল অসমীয়া বুলি নহয়, কোনো মানুহকে অসমত হত্যা নকৰিব। নহ'লে বিশ্বই আমাক, অসমীয়া জাতিটোক হাঁহিব। সেই দিনটো যাতে অসমত নাহক। নীলোৎপল আৰু অভিজিত, তোমালোকৰ আত্মাই চিৰশান্তি লাভ কৰক, এয়াই আমাৰ কামনা।